মাটিৰে অসমৰ ভাষা সংস্কৃতিৰ দৰদাম কিয় দৰদাম কৰিলে অসমৰ ভাষা সংস্কৃতিক লৈ অসমৰ ভাষা সংস্কৃতি সন্দৰ্ভত ন ন তথ্যৰে নিজস্ব শৈলী আৰু গভীৰভাৱে উন্নতমানৰ প্ৰগ্ৰাম সৃষ্টি কৰি বিশ্ববাসীৰ ওচৰত দাঙি ধৰিবলৈ আমাক ১০০ কোটি টকাৰ বিশেষ পেকেজ দিয়ক কিয় এই দৰদাম প্ৰডিউচাৰ্ছ কাউন্সিলৰ ডিডি অসম উন্নত কৰিবলৈ দাবী উত্থাপন জনাই পুৱাৰ ভাগতেই প্ৰতিবাদ কৰিলে দূৰদৰ্শনৰ গেটৰ সন্মুখত প্ৰডিউচাৰ্ছ কাউন্সিলৰ উদ্যোগত প্ৰযোজক পৰিচালক লেখক শিল্পী কলা কুশলীসকলে দূৰদৰ্শন কেন্দ্ৰ আচলতে এটা খুব সন্মানীয় অনুষ্ঠান আৰু আমি প্ৰডিউচাৰ্ছ কাউন্সিল প্ৰায় 14 বছৰৰ পুৰণি এই অনুষ্ঠান বিভিন্ন সময়ত বিভিন্ন দাবীৰে অনুষ্ঠানে আজি এইখিনি আহি পাইছেহি কিন্তু আটাইতকৈ দুখ লগা কথাটো হৈছে যে ডিডি আসাম মুকলি কৰিবৰ কাৰণে আমি সকলে যিবিলাক চেষ্টা কৰি আছিলোঁ সেই চেষ্টাৰ মূৰত ডিডি আসাম কেন্দ্ৰটো মুকলি কৰা হ'ল কোভিড টাইমত যিহেতু বস্তুটো ফিজিকেলি কৰা সম্ভৱ নহ'ল গতিকে ভাৰ্চুৱেলি তেওঁলোকে অপেন কৰিলে কিন্তু আমি যিটো আশা কৰিছিলোঁ গোটেই ইয়াৰ যিখিনি শিল্পী কলা কুশলী নৰ্থ ইষ্টৰ অসমৰ বিশেষকৈ বিভিন্ন জাতি জনগোষ্ঠীৰ তেওঁলোকে আশা কৰা মতে আচলতে ইয়াত একোৱেই নহ'ল ভাষা সংস্কৃতিটোতো অকল দূৰদৰ্শনে কেতিয়াও নকৰে ভাষা সংস্কৃতি দূৰদৰ্শনে কেতিয়াও হেৰি নকৰে মানে জীয়াই নাৰাখে ভাষা সংস্কৃতি আমি সকলোৱে ৰাখোঁ কিন্তু আমি কৈছোঁ যে দূৰদৰ্শনৰ যিখিনি প্ৰগ্ৰেম হয় 100 কোটি টকাৰ প্ৰগ্ৰেম মানে মিনিমাম 2 বছৰৰ প্ৰগ্ৰেম হ'ব পাৰে ভিডিঅ' জাৰ্নেলিষ্ট ৰিডিপৰ সহযোগত দীপাংকৰ মেধি ইশান গুৱাহাটী